নমস্কাৰ চধেয় ৰাইজ কেইটামান কথা ৰাইজৰ আগত মুকলি কৰি দিয়াৰ কাৰণে কথা কোৱাৰ কাৰণে আহি আহিলোঁ যোৱা কিছুদিন ধৰি আমাৰ মৰমৰ জুবিনৰ ঘটনাটোৰ পাছত চাৰি পিনে বিৰাট ৰাইজ দুখত নিয়মমান হৈছে আমাৰো কাৰণে আমাৰ বুকুৰ আপোন মোৰ অতি একেলগে একেলগৰ ফিলছফাৰ ফ্ৰেণ্ড গাইড মানুহজনৰ ঢুকোৱাৰ পাছত আমি খুব নিয়মমান অৱস্থাত আছোঁ আৰু কিছুমান কথা ক'বলৈ ওলাই আহিছোঁ কাৰণ ইমান বেছি ভুৱা কিছুমান কেম্পেইন হোৱা কাৰণে আমি কথাখিনি ক'ব চেষ্টা কৰিছোঁ চ'দে ৰাইজ মই গুৱাহাটীলৈ যোৱাৰ কথা আছিলে আজি কিন্তু ইমানেই বেছি মোলৈ মেছেজ আহিছে আহিলে মাৰিম কাটিম প্ৰায় কেইবা হাজাৰ মেছেজ আহিছে যে গুৱাহাটীলৈ গ'লে কাটিম বুলি সেই প্ৰেক্ষাপটত যাব পৰা নাই সেই সময়ত খুব মন আছিলে গৌৰীমাৰ ওচৰত থিয় দিয়ে মোৰ পৰিয়ালৰ নিচিনা মোৰ ভগ্নী গৌৰীমা বা দলটোৰ লগত এই ঘটনাটোৰ পিছত থিয় দিব পৰা নাই কিন্তু কিয় পৰা নাই ৰাইজ গম পাইছে কাৰণ আমাক থ্ৰেটনিং কৰা হৈছে কিন্তু আচলতে জুবিন গাৰ্গক মৃত্যুত আমি দোষী নেকি এই কথাখিনি খুব কিছুদিন ধৰি ছ'চিয়েল মিডিয়াত কিছুমান ব্যক্তিয়ে টি আৰ পিৰ আশাত মামাকে দোষী সজাই গেংগেৰু কাউট পাতি যে নিজৰ ডিগ্ৰী দিলে কিন্তু কছালতে কথাটো সি জুবিন গাৰ্গক আমি কিয় মাতি আনিছিলোঁ শ্ৰদ্ধা ৰাইজ আমি যিটো নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লী কৰোঁ সেইটোত উত্তৰ পূবৰ বিভিন্ন সংস্কৃতি বা খাদ্য বা পৰ্যটনৰ প্ৰসাৰ কৰা হয় প্ৰথম দুহেজাৰ তেৰ চনত পাতোঁতে আমি জুবিন গাৰ্গৰ লগতে কথা পাতিছিলোঁ তেখেতেই আমাক ব্ৰেণ্ড এম্বাচেডাৰ হিচাপে গাইড কৰিছে যে মই সংযুক্ত সংপৃক্ত থাকিম অনুষ্ঠানটো আমি একেলগে কৰিম টিভিত বা বিভিন্ন মিডিয়াত তেওঁ বহুবাৰ কৈছে যে শ্যামকানুৰ সৈতে মিলি আমি নৰ্থ ইষ্ট ফেষ্টিভেল পাতোঁ দিল্লীত বা বি বিশ্বৰ বিভিন্ন ঠাইত তেওঁ নিজে ইয়াত সম্পৃক্ত আছে বুলি বহু ভিডিঅ' আছে মই আপোনালোকক জনাম দেখুৱাম এই ব্যক্তিজন আমি যেতিয়া বাহিৰত অনুষ্ঠান য'তে কৰোঁ আমি তেখেতৰ পৰা আলোচনা কৰি কৰোঁ আৰু যিহেতু আমাৰ ব্ৰাণ আম্বাছাদৰ আৰু যেতিয়া আমি বিদেশত কৰিলোঁ দুইবাৰেই তেওঁ বেংককত গৈছিলে আৰু এইবাৰো যেতিয়া আমি ছিংগাপুৰত কৰিবলৈ গ'লোঁ তেখেতক আমি ক'লোঁ যে ছিংগাপুৰত কৰিব বিচাৰিছোঁ ছ' আমি ক'লোঁ এনেকৈ কৰিব আমাৰ গোটেই প্ৰগ্ৰেমটো এনেকুৱা হ'ব তেখেতক ক'লোঁ যে তুমি তুমি যাবা নেকি তেখেতসকলে যাম মই যাম মোৰ লগত মোৰ ভাতৃ সন্দীপনক লৈ যাম আৰু মেনেজাৰ সিদ্ধাৰ্থ যাব আৰু আমাৰ শেখৰ যাব ছ' এনেকৈ ক'লে কোৱাৰ পাছত আমি পিছত আৰু গৰাকী সংগীত শিল্পীও আহিলে চ' কোৱাৰ পিছত আমি আয়োজন কৰা প্ৰক্ৰিয়া আৰম্ভ কৰিলোঁ আৰু প্ৰথম কথা শ্ৰদ্ধে ৰায় জুবিন গাৰ্গক মতাটো পাপ নহয় উত্তৰ পূবৰ আটাইতকৈ ডাঙৰ অনুষ্ঠান নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলত উত্তৰ পূবৰ আটাইতকৈ ডাঙৰ যিজন সংগীত শিল্পী তেখেতক নিমন্ত্ৰণ কৰাটো যিহেতু আমাৰ ব্ৰেণ্ড এম্বাছেডাৰো হয় আমাৰ লগত সংপৃক্ত হয় আৰু তেখেতক মতাটো পাপ কৰা নাছিলোঁ এইটো আমাৰ দায়িত্ব আছিলে তেখেতক নিমন্ত্ৰণ কৰাটো তেখেত কিয় সোতৰ তাৰিখে আহিলে এইটো প্ৰশ্ন হৈছে তাৰ আগতে অসুস্থ ৰেহাৰে আহিছে বুলি বহুতে লিখিছে কিন্তু তাৰ দুদিনমানৰ আগতে তেখেতে আমাৰ অনু সাত ছেপ্তেম্বৰত মুম্বাইত তেওঁ খুব ধুনীয়া পাৰফৰ্মেন্স কৰিছে মুম্বাইত আৰু তেখেতে এক তাৰিখে নে তিনি তাৰিখে দিল্লীত তেখেতে পূজাত এটা অনুষ্ঠান কৰা কথা আছিলে সম্পূৰ্ণ কনচাৰ্ট বা মিউজিকেল প্ৰগ্ৰেম কৰাৰ কথা আছিল কেইবাটাও প্ৰগ্ৰেম তেওঁলাইন হৈছে তেখেতে প্ৰগ্ৰেম কৰি আছিলে চ' গতিকে অসুস্থ দেহেৰে আমি অনাটো আমাক এটা অতি ভুল দোষাৰোপ কৰা হৈছে তৃতীয়তে তৃতীয় কথাটো হৈছে তেখেতৰ সোতৰ তাৰিখে এইকাৰণে আহিলে সেইদিনাখন ডাইৰেক্ট ফ্লাইট আহিলে কাৰণ কলিকতা হৈ আহিলে বহুত দীঘলীয়া হয় ঊনৈছ তাৰিখে আমাৰ অনুষ্ঠান আৰম্ভ হয় চ' সেইকাৰণে সোতৰ তাৰিখে ড্ৰুপ ফ্লাইটত তেওঁ আহিছিলে লগতে দলটো আহিছিলে আমি পেন পেচিফিক হোটেলত ৰাখিছিলোঁ আমাৰ য'ত অনুষ্ঠান আছিলে তাৰ লগতে ছান্তেকৰ লগতে পেন পেচিফিক এখন ফাইভ ষ্টাৰ হোটেল সকলো দলটো আমি ৰাখিছিলোঁ ভালকৈ ৰখাৰ চেষ্টা কৰিছিলোঁ আমি তেওঁলোক কথা পাতিছিলোঁ যে তেওঁ কৈছিলে আমি অলপ জিৰণি ল'ম আৰু বিশ তাৰিখে ঊনৈছ তাৰিখে তেওঁ আৰম্ভণি অনুষ্ঠানত তেওঁ থাকিব আৰু বিশ তাৰিখে তেওঁ দুটামান গান গাব ভূপেন হাজৰিকাৰ এটা ত্ৰিভুট দিব এইটো আমি আলোচনা আমাৰ হৈছিলে পিছত ওঠৰ তাৰিখে দিনাখন ঊনৈশ তাৰিখে আমাৰ অনুষ্ঠান আছিলে ওঠৰ তাৰিখৰ দিনাখন আমি তেখেতক খবৰ কৰিলে শুই আছিলে আমাৰ বহুত বিভিন্ন উত্তৰ পূবৰ মানুহ আছিলে আৰু তেওঁৰ লগত তেওঁ ভায়েক আছিলে আৰু তেওঁৰ সিদ্ধাৰ্থ আছিলে মেনেজাৰ আৰু দল আছিলে ঊনৈছ তাৰিখ দিনা ঘটনাটো ঘটিলে যেতিয়া আমাৰ সেইদিনাখন উত্তৰ পূবৰ বিভিন্ন মন্ত্ৰী বিষয়াৰ লগত আমাৰ এখন মিটিং চলি আছিলে উদ্যমীসকলৰ লগত ছিংগাপুৰৰ মিটিং চলি আছিলে যাতে আমি ৰাতিপুৱাই গৈছিলোঁ তেতিয়াই এই জাহাজৰ ঘটনাটোৰ কথা মোক সিদ্ধাৰ্থ শৰ্মাই ফোন কৰিছিলে চাৰে তিনিটা বজাত আমাৰ মিটিং আৰম্ভ হৈছিলে চাৰে বাৰটা বজাত চ' চাৰে এঘাৰটা এঘাৰটা মানতে মই চানগ্ৰিলাৰ হোটেলত গৈছিলোঁ আৰু তাত চাৰে তিনিটামান বজাত আমি গম পাইছিলোঁ যে এনেকুৱা ঘটনা এটা ঘটিছে সিদ্ধাৰ্থই ফোন কৰিছিলে ক'ত ঘটিছে কেনেকৈ ঘটিছে আমি একো গম পোৱা নাছিলোঁ লগে লগে বহুখিনি তাকে লৈ ফোন আহিছিল কিন্তু মই উত্তৰ দিব পৰা নাছিলোঁ আচলতে এই ইমান ডাঙৰ ঘটনাটো আমাৰ মৰমৰ বুকুৰ আপোন মানুহজন এনেকুৱা ঘটনা ঘটিছে কথাটো আমাৰ কাৰণে এটা থৎমতৰ নিচিনা হ'ল আৰু লগে লগে আমি দুটাবাসৰ লগত কথা পাতি তালৈ গ'লোঁ আৰু ঘটনাটো হ'ল আৰু এই ঘটনাটোৱে সকলোকে মুখ মানে মুখেৰে মাত নাইকিয়া কৰিলে আৰু গম পাই লগে লগে আমাৰ অনুষ্ঠানটো বাতিল কৰা বুলি আমাৰ হাই কমিশ্যনে নিজস্ব ঘোষণা কৰিলে আৰু অনুষ্ঠান তাতে বাতিল কৰা হ'ল তাৰপিছতো কোনোবাই উলিয়াইছে আমি প্ৰগ্ৰেম কৰি আছিলোঁ বুলি কিন্তু আচলতে আমাৰ ভাৰতৰ দুটা ৰাষ্ট্ৰদূতাইতো ডিক্লেয়াৰ কৰিছিলে অনুষ্ঠানটো সম্পূৰ্ণ বাতিল কৰা হৈছিলে আৰু সেই সেইটো পিছতো আমি টীমটোৰ লগত লাগি কেনেকৈ কেনেকৈ আমাৰ পাৰ্থী শৰীৰটো গুৱাহাটীলৈ পঠাব পাৰি তাৰ লগত মই কাম কৰিছিলোঁ সিদ্ধাৰ্থ লগত আমাৰ মৰ্গত আমাকে যাবলৈ দিয়া হৈছিলে সিদ্ধাৰ্থ আৰু চন্দীপন শেখৰৰ লগত আৰু তাৰপিছতেই কেম্পেইন এটা আৰম্ভ হ'ল আমাৰ বিপক্ষে সেইদিনা মৰ্গ আমি মই কৈ আছিলোঁ যে মৰ্গলৈ যাওঁ বুলি কোনোবাই সেইটো মদ খাবলৈ যাওঁ বুলি এটা কেম্পেইন কৰিলে কোনোবাই ক'লে যে শ্যামুকান্দ মহন্তক মানে ধৰি হত্যা কৰিব লাগে এনেকুৱা ধৰণৰ কেম্পেইন আৰম্ভ হ'ল আৰু এটা ভয়ানক আমাৰ বিপক্ষে এটা কেম্পেইন শ্ৰদ্ধাৰ ৰাইজে তাইক মই ক'ব খুজিছোঁ যে আমি গোটেই প গোটেই প্ৰক্ৰিয়াটোত কোনো পদ্ধ জড়িত নাছিলোঁ য'ত ঘটনা ঘটিছিলে তাত বাৰজন তেৰজনমান অসমীয়া সমাজৰ লোক আছিলে আৰু বিভিন্ন দলটো আছিলে যেতিয়া ঘটনাটো ঘটিছিলে তাৰ বহু দূৰত আমি আছিলোঁ আমাৰ দলটোও বহুত দূৰত আছিলে চ' আমাক দোষাৰোপ কৰি এই প্ৰক্ৰিয়াটো কিয় কৰা হৈছে কেইজনমান ব্যক্তিয়ে ইচ্ছা কৰি এটা ডাঙৰ কেম্পেইন কৰি পেলাই আমাক আমাক বদনাম কৰাৰ বা হত্যা কৰাৰ প্ৰক্ৰিয়া যিটো কৰিছে শ্ৰদ্ধ ৰাইজ তাৰ এটা ন্যায় বিচাৰিছোঁ এতিয়া এছ আই টি হৈছে আমি খুব আদৰণি জনাওঁ যি প্ৰশ্ন হয় উত্তৰ দিব বিচাৰিছোঁ কাৰণ আমাৰ ফালৰ পৰা আমি কোৱাইট আমি ক'বলগীয়া কথাখিনি আমি ক'ম আমি আদৰণি জনাইছোঁ সঠিক তদন্ত হওক কিন্তু এই যিটো ঘটনা ঘটিছিলে জাহাজখনত বহু দূৰত আমি আছিলোঁ আৰু আমাক সেই ঘটনাটোৰ সময়ত এই যিকেইজন ব্যক্তি আছে তেওঁলোকে তাৰ কথা ক'ব পাৰিব কিন্তু আমাক সেই ঘটনাটোৰ সময়ত আমাক সম্পৰ্কে কোৱা আমাৰ একচুৱেলি আমি নাজানিছিলোঁ কিন্তু এটা কথা হয় এই যিটো ঘটনা হ'ল এই ঘটনাটো আমাক সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে আমাৰ জুবিন গাৰ্গ আমাৰ কাৰণে আছিলে সাহস জুবিন গাৰ্গ আমাৰ আছিলে ব্ৰেণ্ড এম্বাচেডৰ জুবিন গাৰ্গ আমাৰ অনুষ্ঠানটোৰ মূল হৃদপিণ্ড আছিলে হৃদপিণ্ডজন যোৱাৰ পাছত আমাৰ যি অৱস্থা হৈছে গোটেই দলটোৰ আমাৰ গোটেই বিধ্বস্ত অৱস্থা আমাৰ সকলোৰে আৰু ইয়াৰ পাছত যিটো আক্ৰমণ হৈছে আমাৰ পৰিয়ালৰ ওপৰতো আক্ৰমণ হৈছে ফেক ভিডিঅ' ওলাইছে ফেক ফোন কল ভাইৰেল হৈছে ইমান জুবিন গাৰ্গে এই অনুষ্ঠানটো নিজৰ বুলি আগুৱাই লৈ গৈছিলে তেওঁ অনুষ্ঠানটোৰ গুৰুত্বটো বুজি পেলাই নিজকে আগুৱাই লৈছিলে আৰু সেইজন ব্যক্তিৰ স্মৃতিত আমি বহু কৰিবলগীয়া আছে কিবা যদি জীৱনত কৰিব বিচাৰোঁ জুবিনৰ স্মৃতিত নিশ্চিতভাৱে কৰিব বিচাৰিম কিন্তু এই যিটো অন্যায় হৈছে যিটো মিছা অপবাদ দিছে ন্যায় হওক চৰকাৰক বিচাৰিছোঁ ন্যায় হওক আৰু আমিও ন্যায়ালয়ত যাব লাগিব আমাক দেশত আইন শৃং আইন বুলি এটা বস্তু আছে যে ভূত মিছা অপবাদত আমাক যিটো কৰা হৈছে বা নিজৰ ঘৰলৈ যাব নোৱাৰা অৱস্থা হৈছে আমি নিশ্চিতভাৱে কিছুমান মানুহক উচতনি নিদি যিটো কৰিছে আমি ন্যায়ালয়ক নিশ্চিতভাৱে ক'ব লাগিব যে আমাক ন্যায় দিয়ক সুৰক্ষা দিয়ক আৰু ৰাইজৰ পৰা ন্যায় বিচাৰিছোঁ চৰকাৰৰ পৰা ন্যায় বিচাৰিছোঁ আৰু জুবিনৰ আমাৰ মহান শিল্পী আমাৰ মৰমৰ বুকুৰ আপোন মানুহজনৰ আত্মাই চিৰ শান্তি পাওঁ ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ ন্যায় বিচাৰিছোঁ ধন্যবাদ